নমস্কাৰ, ৰাতিপুৱাৰ চাহকাপৰ সৈতে মই চন্দ্ৰালীয়ে লাৰ্ণিত চন্দ্ৰালীৰে আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি ভাদ মাহৰ 13 তাৰিখ আৰু আগষ্ট মাহৰ আজি হ'ল 30 তাৰিখ। আজি শ্ৰী শ্ৰীকৃষ্ণৰ জন্মাষ্টমী আৰু সেয়ে আজিৰ দিনটোৰ বিশেষত্ব অনুষ্ঠানত আমি ভগৱানৰ দশৱতাৰৰ বিষয়ে আলোচনা কৰিম। মৎস্য কুৰ্ম নৰসিংহ বামন পৰশুৰাম হলিৰাম বৰাহ শ্ৰীৰাম বুদ্ধ কল্কি নামে দশ আকৃতি ধৰি ইচ্ছা কৃষ্ণ তজুপাৱে কৰোহ প্ৰণাম তজুপাৱে কৰোহ প্ৰণাম। এই নামঘোষাৰ কথাফাকিত মহাপুৰুষ মাধৱদেৱে শ্ৰীকৃষ্ণৰ 10টা অৱতাৰৰ কথা কৈছে। প্ৰথমতে আমি মৎস্য অৱতাৰৰ কথা আলোচনা কৰোঁ। মৎস্য অৱতাৰ 2 বাৰ ধাৰণ কৰিছিল শ্ৰীকৃষ্ণই। প্ৰথমবাৰ হৰগ্ৰীৱ নামৰ দৈত্যই বেদ অপহৰণ কৰোঁতে ব্ৰহ্মাৰ প্ৰাৰ্থনাত ভগৱানে মৎস্যৰ ৰূপ অৱতাৰ লৈ দৈত্যক বধ কৰি বেদ উদ্ধাৰ কৰে। আৰু দ্বিতীয়বাৰ নিজ ভক্ত সত্যব্ৰত ৰজাক কৃপা কৰি মৎস্যৰূপে অৱতাৰ হৈ সমুদ্ৰৰ প্ৰলয় জলত নিজ মায়া প্ৰকাশ কৰিছিল। কুৰ্ম অৱতাৰ ধাৰণ কৰিছিল দেৱতা আৰু অসুৰে সাগৰ মন্থন কৰা সময়ত। সাগৰৰ পানী তললৈ মন্দৰ পৰ্বত যোৱাত ভগৱানে কুৰ্মৰূপে অৱতাৰ লৈ পিঠি পাতি দাঙি ধৰি অমৃত মন্থন কৰাত সহায় কৰিছিল। নৰসিংহ ৰূপ লৈছিল ভক্ত প্ৰহ্লাদৰ বাক্য ৰক্ষা কৰি স্ফটিকৰ স্তম্ভৰ পৰা ভগৱানে নৰসিংহ ৰূপে অৱতাৰ হৈ আদিদৈত্য হিৰণ্যকশিপু বধ কৰে আৰু ভক্ত প্ৰহ্লাদক আশ্বাস কৰে। বামন অৱতাৰ ধৰে কাশ্যপ অদিতিত বলিক চলনা কৰি ইন্দ্ৰক ত্ৰৈলোক্য দান দিয়ে। অদিতি মাতৃৰ কাটৰ অনুৰোধ ৰক্ষা কৰি ভগৱানে বামন ৰূপ অৱতাৰ লৈছিল। জামদগ্নি আৰু ৰেণুকাৰ 5ম সন্তান হিচাপে ভগৱান শ্ৰীকৃষ্ণই জন্ম লৈছিল আৰু সেই ৰূপটো হৈছিল পৰশুৰাম। পৰশুৰামে 21 বাৰ পৃথিৱী প্ৰদক্ষিণ কৰি ক্ষত্ৰিয় ৰজাবোৰক বধ কৰে। বসুদেৱ আৰু ৰোহিণীৰ পুত্ৰ দিবিদ বানৰ প্ৰলম্ব মুষ্টি ৰত্নবীৰ দন্তবক্ৰ আদিক বধ কৰি পৃথিৱীৰ ভাৰ হৰণ কৰিছিল হলিৰাম অৱতাৰ লৈ। বৰাহ অৱতাৰ ল'বলগীয়া হৈছিল ব্ৰহ্মাই জগত সৃষ্টি কৰি জলৰ পৰা পৃথিৱী উদ্ধাৰ কৰাৰ চিন্তা কৰোঁতে তেওঁৰ নাকৰ পৰা বৰাহৰূপী ভগৱানৰ অৱতাৰ হয়। লীলায়ে তেওঁ দন্তৰ অগ্ৰে অগাধ জলৰ পৰা পৃথিৱী উদ্ধাৰ কৰে আৰু হিৰণ্যক্ষ দৈত্যক বধ কৰে। পিতৃৰ বাক্য পালি বনলৈ গৈ বিৰোধ কবদ্ধ মাৰি স্কুৰ দুখন বালিক বধ কৰে শ্ৰীৰাম অৱতাৰ লৈ। কুম্ভকৰ্ণ বানৰক বধ কৰি সীতাক উদ্ধাৰ কৰিছিল শ্ৰীকৃষ্ণৰ এই শ্ৰীৰাম অৱতাৰে। বুদ্ধ অৱতাৰ ধাৰণ কৰিছিল বিতৰ্কিত আৰু গোলমলীয়া বিধৰ বাবে। কলিযুগৰ আৰম্ভণিত ভাগৱত বিদ্বেষী নাস্তিকসকলক অসুৰসকলৰ মন মুহিবলৈ গয়াত অঞ্জনাৰ পুত্ৰৰূপে ভগৱান বুদ্ধৰূপে অৱতাৰ হয়। সেই সময়ত বৈদিক যুগৰ নামত অবৈধভাৱে মানুহে পশু বলি দিছিল। বুদ্ধ অৱতাৰ লৈ কলংকিত দেৱবাদ লুপ্ত কৰি অহিংসা পৰম ধৰ্ম প্ৰচাৰ কৰে। অগ্নিপুৰাণৰ মতে বুদ্ধ শুদ্ধোধনৰ পুত্ৰ গৌতম বুদ্ধ। ভক্তি বিৰোধী কৰ্মই বামানয় বুদ্ধদেৱৰ সময়ত বামানয় কৰ্মবোৰ অতি তীব্ৰকৰ হৈছিলে। কল্কি অৱতাৰ ধাৰণ কৰিছিল কলিযুগৰ শেষৰ ৰজাবোৰ দস্যু ভাৱাপন্ন হ'লে ভগৱানে কলি নামেৰে বিষ্ণু যমজ পুত্ৰৰূপে অৱতাৰ হৈ কপট দস্যুসকলক বধ কৰিবলৈ পাপী তাপী ভ্ৰষ্টাচাৰীসকলক কল্কিয়ে বধ কৰি সত্য ধৰ্ম প্ৰচাৰ কৰিবলৈ কলিৰ শেষৰ পাপতে মচি থকা লোকক বধ কৰিবলৈ কল্কিয়ে ভূমিভাৰ হৰণ কৰি সত্য প্ৰৱৰ্তন কৰিব বুলি কল্কি অৱতাৰ লৈছিলে।
আজি শ্রীকৃষ্ণৰ জন্মাষ্টমী উপলক্ষে আমি ভগবান শ্রীকৃষ্ণৰ এই 10টা ৰূপৰ বিষয়ে আলোচনা কৰিলোঁ। আজিলৈ ইমানেই। কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনালোকৰ আজি দিনটো জন্মাষ্টমী পালনৰ যোগেদি বহুত বহু শুভ হোৱাৰ কামনাৰে মই চন্দ্ৰালীয়ে আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ। হেভ এ নাইচ ডে। থেংকছ ফৰ ৱাচিং।